Hare Rama Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya Om Namo Bhagavate Vasudevaya Janmadesya yatu khambadi taratsaraitanga bhigya sarata tene Shanti Yata Suraya Tejuvarimidam Yatha Vinimayatra Klika Gruham Nikha Dhanma Satyam param dhimahi dharma prajujita kaityavarhatta paramo nirmacharanam satam Vedang Vastava Matra Vastu Sivadam Trapatrayo Mulanam Srimad Bhagavatam Mahamuni Krite Krimba Purorishi Sara Haddu Hidhe Varudhaite Hatra Kriviti Sru Srubhi Tatkana Nigama Kalpataru Galitam Phalam Sukha Mukhadamrita Drava Sanghjutam Pribad Bhagavatam Rasamalaya Morahu Rasika Bhavuka Pribad Bhagavatam Rasamalaya Mohorahur Bhuvi Bhavuka Bharata Purana Adi Jata Prakasha Kara
যত মহাজন খবৰ সভা মধ্যত পৰময় আনন্দ ৰসময় কোটি সূৰ্য সম মহাভাগৱন্ত যাৱে কৃষ্ণ উদ্ধৱৰ বিলাপ আৰু বিদুৰৰ ত্যাগ পথ নিগদ শুনা নিপৰীক্ষিত এহি মতে আশা দেৱে উদ্ধৱত হিত কথমপি কৃষ্ণ ৰস ৰনে এৰি মন বৰজাই পাইলন্ত পাছে গাঁৱত চেতন তেজিলা নিশ্বাসয়াতি কৃষ্ণ সুমৰি হাতে মলচিয়া চকু চিত্ত থিৰ কৰি ৰাম কৃষ্ণৰ বিৰহ বৰ্হি দহে দেহা প্ৰাণ কান্দন্তে দিলন্ত বিদু ৰকহমি ধান কিবা কথা সোধা সখী দেখো অন্ধকাৰ কৃষ্ণ সূৰ্যয়ন্ত গল প্ৰাণ যে নয়ন্ধাৰ কৃষ্ণ কাৰে গ্ৰাহিলে কুহিদ কল কি কহিবু সখী আউৰ আমাৰ কুশল বিকাক ধ্যানতো নপান্ত মহা যোগী জনে যাক কোটি কোটি ব্ৰহ্মাণ্ডৰ নাথ নাৰায়ণ এহি মাথে সেৱা কৰি আছিলো চৰণে সি বাপে বঞ্চিত ভৈ লুদি গম্বিলে হাততে শৰাইল যেন প্ৰভু নৱনিধি
মোৰ মহা অভাগ্যক কি কইব সখী এহি বুলি উদ্ধৱে কান্দন্ত যাদৱ বংশ মহামিল লয় ভাগ নজানিল কৃষ্ণ কহা ততে পায়ালাগ কৈৰ সবে শয়ন ভোজন ঈশ্বৰ বুলিয়া নজানিলায়ে কুকৰত আছি লন্ত সধৰ মাছে যেন বুলয়ো এক জলচৰ পায়া যদুগণ মনে মানিলে কয়েংতে জাতিয়ে কজন ভূষণৰো ভূষণ পৰম অংগচয় যাক দেখি হৰি শুনতে আপোন বিস্ময় এৰাম অপুণ্য প্ৰাণীক দিয়া অল্প দৰ্শন লগতে নীলন্ত যেন লোকৰ লোচন দেখিও কৃষ্ণৰ কেনে কৰ্ম বিৰম্বন বসুদেৱ গৃহতয় জৰুয়ো তপন ৰাম যাৰ কটাক্ষতে শেহুৱে জগত বিনাশ কংস ভয়ে তেন্তে গকুলত বাস কংস ভয়ে ব্ৰজত বঞ্চিলো আমি হে পিতৃ মাতৃ মোৰ মৰহি দুখ ইহাকেহে সুমৰন্তে মিলয় সন্তোষ এৰাম ৰাজা সূক্ষ্ম যজ্ঞত দেখিলো নেত্ৰ ভৰি যেন গতি পাইলে শিশু পালে দেশ কৰি সেনয় প্ৰভুৰ যিটো গাইলে নাম গুণ পাখৰিবে আৰাধনাই কোন নিদাৰুণ ইশত সহিত চাৰু
কমলালোচন দৰ্শনে হুৱৈ মহা পাতে মোচন জোৰাই তনু মন যেন বৰিষে অমৃত মিলয় মহামুখ্য সুখ হুৱে কৃত অৰ্জুনৰ ৰথ ৰয়া গত থাকা বহি প্ৰকাশ হৈ বদনে যেন কুটিয়ে সখী হেহি বোলে হুৱৈ যিটো যুদ্ধ সন্মুখ পূৰ্ণানন্দ প্ৰভু ৰখাই খাতে দেখৈ মুখ ৰামী হিতু মুখ পদ্ম কৰন্তে নেত্ৰে প্ৰাণ অৰ্জুনৰ শৰে কাটে সুখে চাই প্ৰাণ পাৱে পৰম পদ ব্ৰহ্মাদিৰ জাত গ্ৰহ হেনয় প্ৰভুৰ কোনে সহিবে বিবহ উগ্ৰ সেন ৰাজা কবৈ খায়া সিংহাসনে কৰ জোৰে আগত বৈ নাবৈ নাৰায়ণে আজ্ঞা কৰা মহাৰাজ পুন কৰ্ম কৰোঁ ইহাকেহে সুমৰন্তে আতিশয়ে মৰোঁ কি কহিবু গুণময়ী অধময় ভাগী দিলে কপুত নাস্তন মাৰিবা কৃষ্ণ ৰাম তথাপি পালে কতাই জননীৰ গতি হৰু কৃষ্ণ ৰাম হেনয় স্বামী কয়েৰি কোন মহা অন্ধ আনক ভজিবে লাগি কৰিবে প্ৰবন্ধ ৰাম অমৃত
জগতে জীয়াম ৰিবে বিষ খাই আৰু গতি দাতা আছৈ কৃষ্ণত যত দৈত্যই আখৈ মাধৱক ক্ৰোধ কৰি তাহাকো উত্তম গতি দেন্ত দেৱ ৰাম যত দৈত্যই আখৈ মাধৱক ক্ৰোধ কৰি তাহাকো উত্তম গতি দেন্ত দেৱ হৰি যিটো প্ৰেম ভাৱে ভজৈ সেন ভগৱন্ত তাহান মহিমা কহি কোনে পাৱন্ত এ ৰাম সেন পূৰ্ণ ব্ৰহ্ম কহা তত পায়ালাগ হেৰুৱাইলো সখী দেখা মুহুৰ ভাৱ কৃষ্ণ মই অধমক আৰ কিবা সোধা তুমি এহি বুলি উদ্ধৱে কান্দন্ত সুমি সুমৰি সুমৰি সিটো স্বামীৰ চৰণ কহিবাক নোৱাৰন্ত দেহে তনু মন আখি মুখ মুচি পাছে থিৰ কৰি বুদ্ধি কটু বেলি বিদুৰক মাতিলা সম্বুধি এ ৰাম শুনিও সখী যেন মিলল অৱস্থা পূৰ্বা পৰে কৃষ্ণৰ কহিবু হব কথা খন্দিবাক লাগি পৃথিৱীৰ মহাভাৰ দৈৱকীৰ গৰ্ভে আহি ভৈলা অৱতাৰ ভয়ে বসুদেৱে নিয়া গকুলত থৈলা কৰিলা বালক কৃষ্ণে তৈতে শিশু লীলা গোপ শিশু সংগে ৰংগে বাছৰু কছাৰী ভ্ৰমিলন্ত যমুনাৰ তীৰত মুৰাৰী কংখে পাঞ্চৈ আখৈ দেখি যতে কদাৱ দানৱ পৰমলীলায়ে তাক মাৰন্ত মাধৱ ইন্দ্ৰো কহিলা কৃষ্ণে মহামণ্ড ভংগ বৰশিলা পুৰন্দৰে কৰি মহাখংগ এ ৰাম একে হাতে মন্দৰ উলাসী ভগৱন্তে ৰাখিলা ব্ৰজক মহাবাত বৃষ্টি সন্তে
কৃষ্ণ হে ৰাম শৰৎ কালত চন্দ্ৰাৱলী ৰাতি পায় দিব্য ৰাস ক্ৰিয়া কৰি লন্ত যদুৰায় শংখচূড় অৰিষ্ঠি বলিষ্ঠয় ঘাসুৰ ধেনুককে শিকুমাৰী নীলাজমপুৰ এৰাম কংসে পাঞ্চিলে কপাছে আহিলায় ক্ৰূৰ গোপে সমেত ৰাম কৃষ্ণ গৈলা মধুপুৰ ৰূপ দেখি মথুৰাৰ সুন্দৰীত বধ কৰিলন্ত তৈতে কুৱ লয় মল্ল বধ কংসক মাৰিলা দেৱ দৈৱকী নন্দন পিতৃৰ মাতৃৰ পাছে চুৰিলা বচন পঢ়িবাক লাগি গলা হুয়া প্ৰভু ছাত্ৰ সাংগী পানী গুৰু প্ৰহাই লন্ত যত শাস্ত্ৰ মৰা পোক গুৰু পুত্ৰ হ'ব লাগে গুৰু পুত্ৰ হ'ব লাগে এটা পোক আছে দেই মৰা পুত্ৰ গুৰু কদ খিনায়ানি দিয়া কৰিলন্ত কৃষ্ণে অস্ত্ৰ মহিষিক দিয়া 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 কৃষ্ণক আনি দিছে বিয়া নৰকক মাৰি মহা ৰূপে গুণে ধ্যান ৰাম পাইলা প্ৰভু 16,000 দিব্য কন্যা সবাহন্তে দশ তনয় ভৈলা জাত
নৰকাসুৰক মাৰি এই কন্যা 16,000 কন্যা খণ্ড শালব শিশুপাল পুণ্ড কৰো দে দিকণ্ড ৰাম পাছে 500 পাণ্ডৱৰ ধ্বজিনী মৰাইলন্ত গয়ায়স্তা অক্ষহীনী মানে সৈন্যখিনি নাৰায়ণ ৰাম পৰীক্ষিত নামে পাণ্ডু বংশৰ তপতি শৰীৰক দহিলে নিৰব্ৰহ্ম হৰে ধৰি গদা গৰ্ভৰা খিলা দামোদৰে ব্ৰহ্মাস্ত্ৰ নিক্ষেপ কৰিলে নিক্ষেপ কৰোঁতে তাত কেনেকৈ পালে কাটিলে আৰু যাদৱ গণৰ মহা বৰায়োৎসৱ ৰাত্ৰি দিনে দ্বাৰা কত আচন্ত মাধৱ ভৈলা পাছে প্ৰভুৰ গৃহত বীৰ কটি সংসৰিবে কুলক কৃষ্ণৰ ভৈলা মতি ৰাম ঠাকৈ যেবে যাদৱৰ দুষ্মহ মহাবীৰ নুগুচিল কিছু তেবে ভাৰ পৃথিৱীৰ দিয়াইলা বংশক বিপ্ৰসাপ্ৰ প্ৰভু চলে সবা কুনিয়াইলা প্ৰভু প্ৰভাসৰ জলে ৰাম স্নান কৰি দ্বিজ দক্ষিণা দিলা দান কৰিলন্ত সবংশে বাৰুণী সুৰাপান কৃষ্ণ মাতি হয় সম্বন্ধ গদ বুলি সেই গদক মাইকী সাজে সজাই লৈ মানে গৰ্ভৱতী মাইকী সাজে সজাই লৈ চেতন হৰিল অন্য ৰণ কৰি সবংশে মৰিল স্নান কৰি প্ৰভু পাছে প্ৰভাসৰ জলে বহিলায়াসনে শিশু অস্থৰতলে মুকয় অগ্ৰে আদেখিলা জগতৰ নাশা বদৰিকা শ্ৰমক উদ্ধৱত তুমি যাহা
প্ৰভু কয়ে ৰন্তে যেন গাৱে লাগে জুই পাছে পাছে চুম্পি মই সৰুৱাৰ হুই নেদেখিয়া প্ৰভু কয়া কুল কৰি মন বনত বিচাৰি পাছে পাইলো প্ৰাণপতি কোটি এক সহি সম প্ৰকাশ শৰীৰ দেখি ৰূপ হৰ দৰ্প কন্দৰ্প কুটিৰ দাহিন পাৱক বা মই উৰু তথাপিয়া বহি আছা শিশু অস্বস্থতয় বজিয়া আবজিয়া দেখিলো সাক্ষাতে প্ৰভু পূৰ্ণানন্দ ভাৱে মহাস্নেহে সুখী শিশৰিল সৰ্বগাৱে মিলিল অন্ততহিতে মৈত্ৰেয় ঋষি আহি তাংক দেখি প্ৰাণ প্ৰভু তুলিল অন্তহৰি কান্দিবে লাগিলা চাই স্বামীৰ চৰণে প্ৰভু ধিলা হৰি মুক নাথ নাৰায়ণ ৰাম বৈকুণ্ঠক যাওঁ মই এৰি তোলোক হেন বেলা আহি সখী দেখিলা মোক হে ৰাম দিলো মহাজ্ঞান যিটো ভকতি ব্ৰহ্মাক কহিব তোমাত সিটো ৰহস্য কথা হে ৰাম এহি বুলি মুত কৃপা ময় কৃষ্ণে হাসি কহিলা ৰহস্য জ্ঞান ভকতি প্ৰণতি মাধৱত পৰম প্ৰসাদ পাইলো আমি মোক এৰি গলা বৈকুণ্ঠ কৃষ্ণ স্বামী তনু মন মোৰ নপাওঁ প্ৰাণ সখীটো সন্তাপৰ তোমাক এৰিয়া মই অভাগী পৰ কৃষ্ণৰ আদেশে যাই গো বদৰিকাশ্ৰম তোমাত ভকতি জ্ঞান কহিবাক প্ৰতি কৰিল অন্ত মৈত্ৰেয়ক আজ্ঞা যদুপতি
হে ৰাম হৰি হৰি নেদেখিলো বিদুৰ বান্ধৱ তোমাক সুমৰি খেদ কৰিলা মাধৱ সেন শুনি বিদুৰ পৰিলা প্ৰেম ভাৱ হা কৃষ্ণ বুলিয়া কাণ দন্তয়াৰ্তৰাবে সি বেলাত সুমৰিলে ঐ কৃষ্ণ বাপ জিহু মনে ৰৈল হৃদয়তইটো তাপ মোৰ পৰম সুখীদ দেৱ ইষ্ট দেখিবে নাপাইলো মই অধম পাপিষ্ঠ পৰীক্ষিতো চিন্তিলা মোহৰ মহাহিত সেন প্ৰাণ বন্ধু বিনে কেনে ধৰোচিত কোটি কোটি ব্ৰহ্মাণ্ডৰ নাথ তুমি হৈ যুধিষ্ঠিৰ ৰাজাৰো কৰাইলা ৰাজ হৈ পিতৃ যেন পুত্ৰক মাৰিলা পতিনীতি ভৈল মূৰ পাণ্ডৱে সেই অনাথ ইতি কৌৰৱ ৰাজৰ ঘৰে নকৰিলা বাস বোলা মূৰ বিদুৰয়া সন্তনি যদাস এ ৰাম বঞ্চিলা মোহৰ ঘৰে ঐ বন্ধু হৰি কি জিউ মৰি ইটো গুণ কুমৰি আওৰ নেদেখিব শুনা শিকাইতো মুখ কমল নেত্ৰকে দেখি মিলে মহা সুখ এ ৰাম অৰুণ চৰণ দৰ্শনে হৈৰ তাপ কেন মতে হৰুৱাইলো সেন কৃষ্ণ বাপ ঐ কৃষ্ণ বাপ মোক কৈক গৈলা এৰি কৃষ্ণ কৃষ্ণ বুলিয়া পাৰন্ত কতুগেৰি এ ৰাম চাৰয়াতি সন্তাপ কৃষ্ণক সুমৰন্তে
যমুনাৰ বালিত ফুৰন্ত বাগৰন্তে কাণ্ডত বিদুৰ কটু উদ্ধৱক ধৰি কৈত থৈয়া আইলায়াবে মোৰ প্ৰাণ হৰি প্ৰভুৰ বিৰহে দহে দেখা মোৰ বুক নেদেখিব মই আৰ শিষে ন বন্ধুক নপাইলো লৈ বেক মাথে চৰণৰ ধূলি মকমকি কান্দন্ত বিদুৰে বুলি কৃষ্ণ পদ পৰখিয়া আহিয়াছো বাপ মোক চুৱে মই পৰম নিষ্পাপ ঐ বাপ উদ্ধৱ সাৱতী ধৰ মোক শুনি দশ গুণে সোধাই উদ্ধৱৰ শোক কৰন্ত বিলাপ বিদুৰ ধৰি গলে দুয়োকো দুয়োটিয়াই লণ্ঠনয়ন জলে কৃষ্ণ গুণ বৰ্ণান্তেৰ জনি গইল ক্ষয় অনন্তৰে ভৈল আশী আদিত্য কৃষ্ণই উদ্ধৱৰ আগত কৈ গৈছে যে উদ্ধৱে কৈছে যে আপোনাৰ দুই সন্তকো দুই পাছে প্ৰণামিলা পৰি কাণ্ডতে উদ্ধৱ গৈলা বিদুৰ এৰি শুনা সামাজিক হব ইটো কৃষ্ণ কথা মহামহন্তৰো দেখা দুখৰ অৱস্থা অসাসত ধন জন বিষয় সন্তোষ মনুষ্য জন্ম আৰ্থে যায় বিকে কাঞ্চ মূলে যেন সুবৰ্ণ ভাণ্ড মাৰৈ চাৰ কাৰো কৰ
লাগি নাও কৰে জন্ম ইন্দ্ৰ শুকৰো দেখা সুখ দুখ সম অমৃতৰ পানে